জখলাবন্ধৰ এই স্থানতেই মৃত্যু হৈছিল জুলমণি ৰাভা। জুলমণি ৰাভাৰ যিটো স্থানত মৃত্যু হৈছিল সেইটো স্থানত উপস্থিত হৈছে চি বি আই দলটো। এই মহিলাগৰাকী হৈছে চি বি আইৰ শীৰ্ষ বিষয়া লাভলি কাটাৰিয়া। লাভলি কাটাৰিয়াৰ নেতৃত্বত চি বি আই আঠজনীয়া দল এটাই সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ আগবাঢ়ি আহিছে। চি বি আইৰ এই দলটো বুধবাৰে বিয়লি গুৱাহাটীত উপস্থিত হৈছিল। ইয়াৰ পিছত বৃহস্পতিবাৰে জখলাবন্ধাৰ দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে চি আই ডি দলটোৱে। এই যে আৰক্ষী বিষয়াজনক দেখিছে, এওঁৰ নাম জাকাৰিয়া চৌধুৰী। জাকাৰিয়া চৌধুৰীক সোধা পোছা কৰিছে চি বি আই দলটোৱে। স্বাভাৱিকতে প্ৰশ্ন হৈছে কোনেই জাকাৰিয়া চৌধুৰী। জাকাৰিয়া হ'ল জখলাবন্ধা আৰক্ষী থানাৰ উপ পৰিদৰ্শক। জুনমণি কাণ্ডৰ দিনা আৰক্ষীৰ ভ্ৰাম্যমান গাড়ীত ফুৰিছিল জাকাৰিয়াই। নিশা হঠাৎ জখলাবন্ধা আৰক্ষী চুকীলৈ এটা ফোন আহিছিল। ফোনটো কৰিছিল এটা পৰ্টেলৰ জখলাবন্ধাৰ সাংবাদিক এজনে। সাংবাদিকজনৰ মতে জখলাবন্ধাত এটা দুৰ্ঘটনা হৈছে। লগে লগে জাকাৰিয়া চৌধুৰীৰ নেতৃত্বত আৰক্ষীৰ দল উপস্থিত হৈছিল ঘটনাস্থলীত। এতিয়া জাকাৰিয়া চৌধুৰীয়ে চি বি আইক কৈছে তেওঁ কি দেখা পাইছিল। আমাক এতিয়া দেখায় একটু কন্টেইনাৰ এয়া বৃহস্পতিবাৰৰ পুৱাৰ দৃশ্য। লাভলি কাটাৰিয়াৰ নেতৃত্বত চি বি আই দলটো উপস্থিত হয় চি আই ডিৰ মুখ্য কাৰ্যালয়। চি আই ডিৰ কাৰ্যালয়ত উপস্থিত হৈ চি আই ডিৰ পৰা জুনমণিৰ মৃত্যুৰ তদন্তৰ সমগ্ৰ ফাইল সংগ্ৰহ কৰে। এই প্ৰতিটো ফাইল এতিয়া পুংখানুপুংখভাৱে পৰীক্ষা কৰিব চি বি আই দলটোৱে। কাক কাক সোধা পোছা কৰিব লাগিব সেয়াও নিৰ্ণয় কৰিব চি বি আই দলটোৱে। এইবাৰ চি বি আই এই দলটোক মন কৰক। জুনমণিৰ গাড়ীখন পৰ্যবেক্ষণ কৰিছে দলটোৱে। এজনে আগবাঢ়ি গৈ গাড়ীখন খুলিছে। জখলাবন্ধা আৰক্ষী চকীত এইদৰে পৰি আছে জুনমণি ৰাভাৰ গাড়ীখন। এই গাড়ীখনতেই দুৰ্ঘটনাগ্ৰস্ত হৈ জুনমণিৰ মৃত্যু হৈছিল বুলি আৰক্ষীয়ে ক'ব বিচাৰে। কিন্তু পৰিয়ালে দাবী কৰে জুনমণিক হত্যা কৰা হৈছে। এই সমগ্ৰ দাবীৰ আঁৰৰ মানুহজন হৈছে প্ৰণৱ দাস। এইজন প্ৰণৱ দাস নগাঁও আৰক্ষীৰ অতিথিশালাত প্ৰণৱক ৰখা হৈছে। ইতিমধ্যে চি বি আইয়ে জখলাবন্ধা আৰক্ষী চকীৰ উপ পৰিদৰ্শক জাকাৰিয়া চৌধুৰীৰ পৰা বিতং তথ্য সংগ্ৰহ কৰিছে। জাকাৰিয়াৰ বক্তব্য লিখিত আকাৰত ৰাখিছে চি বি আই। জাকাৰিয়াৰ মতে দুৰ্ঘটনাগ্ৰস্ত গাড়ীখন তেওঁ দেখা পাইছিল। এখন কণ্টেইনাৰত খুন্দা মৰা অৱস্থাত উদ্ধাৰ কৰা হৈছিল জুনমণিৰ গাড়ীখন। গাড়ীৰ ভিতৰত জুনমণিৰ ভিতৰতে আছিল। ইয়াৰ পিছত জখলাবন্ধা চিকিৎসালয়ত এম্বুলেঞ্চৰ বাবে খবৰ দিয়া হৈছিল। নিশাই আহিছিল এম্বুলেঞ্চ। জখলাবন্ধা চিকিৎসালয়ৰ এম্বুলেঞ্চৰ কৰ্মীয়ে দাবী কৰিছিল যে গাড়ীখন খুলি দিয়াৰ লগে লগে জুনমণিৰ মৃতদেহ বাগৰি পৰিছিল। সেয়েহে সকলোৱে সন্দেহ প্ৰকাশ কৰিছিল জুনমণিক হত্যা কৰি গাড়ীৰ ভিতৰত থৈ গাড়ীখন খুন্দোৱা হৈছিল। চি বি আই দলটোৱে কেইবাজনো আৰক্ষী বিষয়াক সোধা পোছা কৰিলে। এই তালিকাত আছে পূৰ্বৰ নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা ললে। অতিৰিক্ত আৰক্ষী অধীক্ষকৰ উপৰি আভাজ্যোতিক সোধা পোছা কৰা হ'ব। হৈবৰ আৰক্ষী থানাৰ বিষয়াসকলক সোধা পোছা কৰা হ'ব। চি আই ডিয়ে সমগ্ৰ তথ্য ইতিমধ্যে সুতুৰি কৰিছে চি বি আই দলটোৰ ওচৰত। চি আই ডিয়ে অনুসন্ধানত যিবোৰ তথ্য পাইছে সেইবোৰ তথ্য কোৱা হৈছে। কিন্তু চি বি আইয়ে সমগ্ৰ বিষয়টো নতুনকৈ আৰম্ভ কৰিব। ঘটনাৰ সৈতে জড়িত প্ৰতিজন ব্যক্তিক সোধা পোছা কৰা হ'ব। কি পৰিস্থিতিত কিয় জুনমণিয়ে নিশা গাড়ী চলাই ওলাই গৈছিল সেই বিষয়েও তদন্ত কৰিব চি বি আই দলটোৱে। জখলাবন্ধাত এইদৰে চি বি আই দলটো আগুৱাই গৈছে সেই ট্ৰাকখনৰ কাষলৈ। এই ট্ৰাকখনত খুন্দিয়াইছিল জুনমণিৰ গাড়ীখনে। কিন্তু প্ৰণৱ দাসে দাবী কৰে জুনমণি গাড়ীখনৰ ভিতৰতে আছিল আৰু ট্ৰাকখনে প্ৰচণ্ড গতিৰে জুনমণি গাড়ীখন খুন্দিয়াইছিল আৰু পিছত ঘটনাস্থলীৰ পৰা ট্ৰাক চালকজন পলায়ন কৰিছিল। ট্ৰাক চালকজন তিনিদিন ধৰি পলায়ন কৰি থকা অৱস্থাত জখলাবন্ধা আৰক্ষী চকীত আত্মসমৰ্পণ কৰে। এই ট্ৰাক চালকজনক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত জামিনত মুক্তি লাভ কৰি তেওঁ উত্তৰ প্ৰদেশলৈ গুচি যায়। চি বি আই দলটোৱে প্ৰয়োজন সাপেক্ষে উত্তৰ প্ৰদেশৰ সেই ট্ৰাক চালকজনকো সোধা পোছা কৰিব বুলি জানিব পৰা গৈছে। নিশা চি বি আই দলটোৱে নগাঁও আৰক্ষী অতিথিশালাত প্ৰণৱ দাসক জেৰা কৰাৰ সম্ভাৱনা আছে। প্ৰণৱে দাবী কৰিছে এইটো এটা হত্যাকাণ্ড আৰু এই হত্যাকাণ্ডৰ একমাত্ৰ সাক্ষী তেওঁ। কিন্তু প্ৰণৱে ক'ৰ পৰা কলৈ আহি আছিল, কিয় ওলাই গৈছিল সেই বিষয়ে কোনো তথ্য এই পৰ্যন্ত চি আই ডিক দিব পৰা নাই। আশা কৰা হৈছে চি বি আই দলটোৱে প্ৰণৱৰ পৰা প্ৰকৃত তথ্য জানিবলৈ সক্ষম হ'ব। ব্যুৰো ৰিপোৰ্ট, এন বি নিউজ।
এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা।